Alakai, Agbohase, Amul, the taste of India, Vivil soap, Ab Samjhota Nahi, Airtel, India Fastest Network, Paper Boat, Amras, Glucovita ORAC, Junior Horlicks, Indica Easy Hair Color, Lakme Sun Expert, Aru, Godrej Expert Original. Friday's Entertainment's Presence. ভয় থাকব পাৰো না নৰু কবৰ নৰু আজি আইছো ডক আউট কৰবা আহিলিয়াই কোক গৈছিল আপুনি ভোলা পুঠে নিয়াৰ পাছত ভয়তে মামাতে গলি গুছি গৈছিলু আপুনি এনেকৈ আইভা নালগিছিল ডক আৰু কিমান পলে থাকব হাফিজ ভাই আৰু ভয় কৰাত নাই একে হুলা মাৰি হাতত লৈ থাকিম ইপাৰ হিপাৰ উলিয়াই দিম বহুত কিবা কিবি কাৰণত মন বেয়া অলেক চিন্তা বৈশ্যনীৰ লগত কিবা লাগছি নেকি হে মই ইয়াত বেছি সময় বহি থাকিলে তোমাৰ লগতহে লাগিব এক কুৰি সাত বছৰ হল বিধৱা হবা কাবাৰ কথা কবাত কৈছো না নকওঁ দে নোকোৱা যদি মানে চিকৰত ৰাখা যদি কওঁ আমাৰ মহাৰাজ ৰীতাৰ প্ৰতি গলিছে বৰষুণ শিলগলা দি গলিছে একেবাৰে আইচি কহ উফ গদক থিংছ দিলোঁ টেনচন এটা দূৰ হ'ল পিছে কাক ক'লেনো শুন তৰা ৰীতা ৰীতা যে কিয় বেয়া হ'ল নেকি ৰাতিপুৱা ৰীতাক বিয়া কৰাব দিনটো সতিনী হৈ মোৰ লগত কাজিয়া কৰিব আৰু আবেলি সহায় কৰিব আত্মগোপন কৰি আছিলে ফকৰা তাতে থাকিলা মধুস হল আত্মগোপন কৰা হল এই সময়ত মদ নাখে দে ভয়তে বোলে অন্ধ কণ্ঠ সুখে থাকে তাৰ হে দৰিটো তাতে আছে তাতে থাকিলে কি হব মদ খোৱা হল কণ্ঠ বিজয় হল হা মদে দি হেংকে কণ্ঠ ভিজে থাকলি নিচা নহব তাৰ হব কিয় নহব কাবাৰ ফোনে দি ফোন কৰি মাতে তাক এত বয়া কথা হৈছে এত বয়া কাম গোটেই জীৱনটো এটি কৰলাক আজি নতুনকে কৰলাক নেকি কিবা ইটা এনকে মদ খাই নিচা হৈ থাকলি কম ভাই গাহৰি পৰা দি কচুৰ মাজত পৰি থাকিব দুখোনে কুকুৰ হাতে কেৰপাক দুখোন মাৰি ফেলব উফ অ বন্ধু কি এ একো নহয় কিবা মুডত আছে দেখোন শনি লাগিছে ভোলা দাদা আঁতৰ ঘৰত বৰলা জীৱনত আপোনাৰ জীৱনতো শনি আছে সেইটো মই জানো কি জানে মোৰ জীৱনত যে শনি আছে সেইটো মই জানো বৰলাৰ বিয়াখন হ'লেহে শনি আঁতৰিব নহয় শনি আঁতৰিলে চুতীয়াদাৰ বিয়া হ'ব শনি ইমান সহজতে আঁতৰা বস্তু নহয় শনিয়ে ৰজা হৰিচন্দ্ৰক ভিখাৰী সজাইছিল পুৰা গৰৈ মাছ পুখুৰীত ধুবলৈ যাওঁতে জি উঠি গুচি গৈছিল শনিৰ ইমানেই প্ৰভাৱ বৰলা গাত সেই শনি আছে আপুনি বিয়া নকৰিলে চুতীয়াদাৰ বিয়া নহয় হে আপুনিয়ে চুতীয়াদাৰ জীৱনৰ শনি আৰু জয়া মোৰ জীৱনৰ শনি নালগি বা দিনা হলি চকুৰ আগত একশবাৰ ভেদ ভেদকে ওলাই থাকা লাগবাৰ দিনা দেখা দেখি নাই কোক যাব মই কিন্তু আজি কহেও যাব পাৰবা নাই মণ্ডল বাবুই মোক দিনটোৰ কাৰণে বুক কৰি থৈছে মই ককো যাবা খোজা নাই এ তে মোক কিয় বিচাৰিছে কেৰপা ৰাতি ক'ত থাকিলে ক'ত থাকো আৰু ঘৰতে আছে ঘৰৰ পৰাতো আহিলো ৰাতি ঘৰত থাকা নাই বেলেগত আছে বুলি বেলেগত আছে আপোনাৰ তাতে নাই মোৰ তাতে নাই মোৰ তাতে থাকে বুলি সকলোৱে জানে না নাথকি মোৰ তাতে মই ক'লো থাক মই বাৰাণ্ডাতে বহি পঢ়া দি থাকিম দে তই ঘুমে থাকবি নাথকিলাক তাক লৈ গোটেই চিন্তা হ'লে হাফি চিন্তা কৰি কি কৰিব সেইগিলাখন খতৰনাক বস্তু দিয়ক থাকিব যাওক কৈবা আপুনি চিন্তা কৰিব নালাগে আহোঁ দে এটা কাম কৰিবিচোন তাক যদি ক'ৰবাত দেখা পা মই মাতা বুলিয়ে কবি দে বাপ্পা কম যাওক আপুনি এথান যাওক আহোঁ দে বাপ্পাহঁতে গোটে জাকা জিকিৰ কৰি খায়ে চিন্তাত ফেলে মাৰে গোটে লাত টাকাকেইটা একেলগে দিব পৰা নাই দিয়া 500,000 দি থাকিম দাম আই অ' টান পুল্লি খুজবা সেইকেইটা পইচা দি কেইদিন যাব হে যি কেইদিন যায় তাৰপিছত আৰু ঘৰে তাৰ ঘৰে কাম কৰিব যাম আৰু দুদিন বাদ চাম নাইলিয়াৰ
বাত কলাম পর ঘর কাম করবা যান ও হেগলা চিন্তা নকরবা মাই কথাল গুইতা মরি জনা নহয় ফল হেগলা ভাবা চিন্তা করে একো লাভ নাই হা ভোলাই খেয়াল বস্তু তার আকো নহ কি আইব কাটা তাক কাও একো করবার রে হা একবার মাই দিয়ার ফোন তো লগে দেখে দাদা ইটা দরকার হলে কি নিজে ফোন করব আমাক ফোন করবা হাক দিছি ফসাই কইছা না না খান্তনা দিছা খান্তনা কোর খান্তনা হে খান্তনা আমার বাইদ হা ইমান দিনে মই তাহার ঘরতে আসলু হে দুটো সন্দেহজনক চলি হা তিনবার মিস কল দিছো ফোন করা নাই দেখুন বেলেন্স থাকলে তো ফোন কইলা হয় বেলেন্স আছে কিবা কথা তোক বেয়া পাইছে সাগে প্রেমবাই মোক কি কথাত বইয়া পাব মই জানাত প্রেমবাই তো বইয়া পাবা লাগা মই আকো কাম করা নাই নজনাকে কিবা কইছো সাগে তাই ফোনটোত ব্যালেন্স না থাকিলো মোর ফোনটো পা কইবা পাইলা দেন তুমি কি অরিতা ইমান মিস কল দিয়েছো ফোন এটা করিবা নর তাকে মু ব্যালেন্স নাছিল ইচ্ছা থাকলি সারর ফোনে দিও ফোন করবা বাল্লা ইচ্ছার কথা মোক কিবা কথাত বইয়া পাই আছো ইয়ে রাম তু কাকো কি বেয়া পাম তই মু বেয়া পাই আছো বুলিহে ভয় লাগি আছে এখেতে নেজানে তোক হেলেপ কৈ দিবলৈ কলে তই আহিব নালাগে মই সোনটোৱাক মাতি পঠিয়াইছো হব নাহিলেও হব দে চকুটি মাৰি এগলা কি কথা কৈ আছে ছাৰ বাপৰে মোবাই মোলে আকৌ বুজা নাই এ হল আও আজি মণ্ডল দাদা ভতিজা ছোৱালী পণীতাক চুটিয়া চাই আমাৰ ঘৰ চাব তোক যে হেলেপ কৰিবলৈ মাতিছিল এ হব দে তো নালাগে এই সুতিয়া মাস্টার এক নম্বরের ফালতু মানুষ বুধেশ্বরক নোকোয়াকই অকলে ছোৱালী চাব গলেও বেয়া কথা হব আর গলেও ইমান ভাল কথা নহব থাকতে কি করা যায় এ নাই নাই অকলে যাম হাবু মরক লাঠিও নাভাঙক মোর যদি পছন্দ হয় তই যাবি আর তোর যদি পছন্দ হয় বিয়া ঠিক হয়ে যাব মই বাহিরে বাহিরে চাম দে কোনো দরকার নাই তো অকলে চাবলৈ গৈ মিছাকৈ কৈ দিবি পছন্দ হওয়া নাই বুলি বাহিরতে চাম দুইটাই একেলগে চাম আহি রুমত সিদ্ধান্ত লম কি করব পড়া যায় পছন্দ হলে ডাইরেক্ট দিয়া নহয় তোর মতে নহব মই যে কইছো সেই মতেহে হব সত্যিকা ও বেয়া কথা হল নয় তাক লগত লৈ গলেও সকলোই গম পাই যাব লগত নিলেও বড় বেয়া কথা হব কি করা যায় আচ্ছা দেখা যাব সময়ত কি করা যায় আপনাক মই কোনো দিনে একো হেল্প খোঁজা নাই হয় না আজি মোক আপনি এটা হেল্প করবা লাগব করব না আপনি সুধি আছে দকসুন মা আর মই কে অনবরত বাইর বই থাকো কারণ আছে হে দাদা মোর কিবা হইছি এ বাবা কি হইছে কই দিও ফিতার খানত বাবার কথা ভাবি ভাবি মোর কিবা উকমুকি লাগে বাইর বলি মাই নামান আরাম পাই ময়ও আরাম পাও আপনার রুম ভিতর উকমুকনি লাগে নেকি মানে অক্সিজেন হাঙ্গারনেস ফিল হয় নেকি কি কলাক দাদা কিবা গুতা দাঁত ভাঙা ইংরেজি কলাক দুখুনে উকমুকনি লগা মানে উশাহ নিশাহত কষ্ট পোৱা মানে জোৰকৈ উশাহ ল'ব লগা
তেনেকুৱা নহয় জানো আপোনালোকৰ? হয় হয় বাবা, মোৰ ওহে নাইয়ে হয়। তাকে অক্সিজেন হাংগাৰনেছ বুলি কয় ইংৰাজীত। অঁ, ইমান দাঁত ভাঙা ইংৰাজী কলি কেনেকৈ বুজি পামহে দাদা? মাইডিয়াৰে হলি বুজি পালাক হয়, কম ইংৰাজী জানিছিল মাইডিয়াৰে। এনাই শনা হানচলি এটা কুকুৰ হাতে কোক বানিলা কি বা কৰে, বুঢ়া বাসুদেউহে জানে। ও বাবা, আমার বাবা ঘুরি আইব না আর। শিওর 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 আইব, মোর কাম আছে, মই হাউটকে আহো গেছন। যাক দাদা, ভগবানে আপনার কথা তো ফুলে দিলি, ভাল হব। এজন সাধাৰণ মাষ্টৰ হৈ ইমান বাহাদুৰি দেখুৱাব সহ্য কৰিব পাৰি নেকি? এসপ্তাহে এবাৰ অহাৰ সময়ো উলিয়াব নোৱাৰে এই মাষ্টৰবোৰৰ। কি কৈ আছ তই? নাও ডুবিল, টিঙৰ পৰা নামিবৰ হ'ল। বাপেৰৰ দৰে মানে উফাই দাং মাছ অভাৱটো তোৰ নগ'ল আৰু। ৰচোন ৰ, তই যে মাষ্টৰ মাষ্টৰ শব্দটো এনেকৈ ব্যৱহাৰ কৰি আছ, তই এবাৰো জিভা নকবি, তই নিজেও দেখোন মাষ্টৰ নিয়। বিয়াৰ ক্ষেত্ৰতহে মই মাষ্টৰ শব্দটো কৈছোঁ। নকবি, ভৱিষ্যত উত্তৰ প্ৰজন্মক সু নাগৰিক কৰি গঢ়ি তুলিবলৈ মাষ্টৰে জীৱন উচৰ্গা কৰে। মানে মোৰ দেউতা তোৰ দেউতাৰ দেউতাকেও শিক্ষকতা কৰিছিল। মাহেকত দৰমহা মাত্ৰ 20 টকা, আৰু এতিয়া সেই মাষ্টৰৰ দৰমহা 50-60 হাজাৰ হ'লগৈ। কাম কিন্তু সেই একেটাই, পঢ়ুৱা। যা ভিতৰলৈ যা, আবেলি ওলাই থাকিবি। ইমান বয়াকে কিয় কলাক তাইক? মোৰ দাদাৰ ছোৱালী মানে মোৰ ছোৱালী, প্ৰয়োজনত চৰিয়াবও পাৰোঁ। দাদাৰো যি ফুটনি মৰা স্বভাৱ! এম এ পাছ কৰাৰ লগে লগে কিমান ল'ৰা আহিছিল, ডক্তৰ এজন আহিছিল গম পোৱা নাই, 5 জনী ভনীয়েক কাৰণে বিয়া নিদিলে, তাৰপিছত আহিল ইঞ্জিনিয়াৰ এজন, ঘৰ সদিয়াত কাৰণে দূৰ হ'ব বুলি বিয়া নিদিলে, তাৰপিছতো বেংকে চেংকে কাম কৰা কত ল'ৰা আহিল। উফাই দাং মাৰি যি কয় বোলে মোৰ ছোৱালী ডক্তৰ ইঞ্জিনিয়াৰ নহ'লে বিয়া নিদিওঁ, এতিয়া সিয়েই সদায় ফোন কৰি মোক খবৰ লয় এ মাষ্টৰ চাষ্টৰ যি হয় চলিব দে। সাধাৰণ ল'ৰাটো এক বিয়া নকৰে, বয়সৰ ফালে চাইহে মই চুটিয়া কথা কৰিছিলোঁ, মানে জীয়েকো গোটেই বাপেকৰ ফুটতে উঠিছে। হ'ব দবিতা, খাব কি চাহ? অ'ৰ আছে যদি ফ্ৰিজৰ পানী অকণ হয় নেমু অকণ চেপিয়া নাকে, যোৱা যোৱা। ঐ হেল্ল'। অ' ৰীতা। অঁ অ' ৰীতাই, কোনোবা বেলেগ বুলি ভাবিছিল নাকি? এ নাই নাই, কি খবৰ তোমাৰ? মোৰ খবৰ বাদ দিয়ক, আপোনাৰ খবৰ কওক। মোৰ খবৰ আছোঁ আৰু কোনো ৰকম। কি কামত বিজি? নাই নাই নাই, এনেই। আজি ককো একো জ্বৰ প্লেন নাই? ক'লৈ দেখোন, ক'লৈ নাযাওঁ। ককো নাযায়? নাযাওঁ, কিয় সুধিলা? আপোনাক মই কোনোদিনে একো হেল্প খোজা নাই, হয় না? আজি মোক আপুনি এটা হেল্প কৰিব লাগিব, কৰিব না? হেল্প? টাকা পইচা দি হেল্প কৰিব নালাগে দ, দে আইডি হেল্প কৰিলে হ'ল। কোৱাচোন। আজি ভাতিবেলা দুৱাক বাৰটা উন্নত দেখি যাম জৈলকহে, 9টাক গেলে টাইম পচলে, আমি 9টাৰ আগত আহিয়ে পাম, যাব না? আজি? অ আজি, আজি যাব পৰা যায়, কাইলৈ গেলি আজিয়ে যাম, বিৰত জৰুৰী কামে। হ'ব দিয়া। সঁচাই না? নহয় মানে আজি সন্ধিয়া যোৱাতকৈ কাইলৈ যাম দিয়া। আজিয়ে যাম, এখনি হেল্প কৰিব না নকৰে কওক, একোতো কামো নাই, ককো একো যাব লগাও নাই। আজি মই মানে আজি হেডমাষ্টৰৰ ঘৰত কইনা চাব যাব, হয় না? মানছো দেক আপনা। নহয় মানে কইনা চাইয়ে এলাক,
কারো আগত নকবা। শুনা, এনেই চকু মুদি চাম আৰু ৰিজেক্ট কৰি গুচি আহিম। এজনেই কামুৰি বখলিয়াই দিছে বুজিছানে, এনে চাম আৰু ৰিজেক্ট কৰি গুচি আহিম, বিশ্বাস কৰা। অ'কে, ঠিক আছে, কোনো কথা নাই। অ' বৰফৰ দৰে গলি গেলি চাব, কিন্তু মোৰো ভাল জেগাত বিয়া হ'ব। আপোনাকো বেয়া জেগাত বিয়া কৰিব নেদাওঁ। আও দক, এ ভগৱান, ক'ত যে খবৰবিলাক পায় এজনীয়ে। এতিয়া ৰোজাল বোজালখন নকৰিলেহে। আপনি ইয়াতে বহি আছে, আপনি এনেকৈ বহি থকাটো উচিত হোৱা নাই। কইভাৰ পৰা গুলী আহি পৰিলি, চাই থাকি ময়ো গুলিয়াই দিম ধৰি। হায় আল্লাহ, পিষ্টল ক'ত পালাক দিয়ক। ও মণ্ডলো ভাতিজাকটো এদি শাসান বিয়া নহয়, মই ফাইনেল ক'লো দক। যদি হয়ে মোৰ নাম হলে থব। চুতীয়াদা আৰু মণ্ডল খুৰাৰ ভতিজাকৰ মাজত বিয়া নহয়, ফাইনেল। এতিয়া তই কি কৰিম বুলি ভাবছা? লগত পিষ্টল আছে, আগত পুলি গুলিয়াই দিম, যি হয় হ'ব। কি গুলি দেহা, এটাক তো ৰাখিম খাটাং, পাল্টি জীয়াটোক জীয়াতে ধৰিম। হও, আপুনি ইয়াতে বহি আছে, আপুনি এনেকৈ বহি থকাটো উচিত হোৱা নাই। কইভাৰ পৰা গুলি আহি পৰিলি, চাই থাকি ময়ো গুলিয়াই দিম ধৰি। হায় আল্লাহ, পিষ্টল ক'ত পালাক দিয়ক। বগাবোৰ তাৰ পৰা ভাৰত আনিছো হা। অ খুৰা, আহক, আপোনাক লগি আমাৰ এওঁ ভাত ৰান্ধে দিয়ক। মই নাহে কিয়, ভাত আজি ৰখি থাকিব দিয়ক। আজি আজি আৰু কেৱাই এনেই দিয়ক, আমাৰ এওঁ আপোনাক কিবা ভাল পাইছে। আহক খুৰা। অ' গ্ৰপা, তই এওঁ ঘৰত খাব, এওঁ কিবা অঘৰি নেকি? মই ঘৰত ভাত খাম। হলি আহক, জল জল জল। অ' গ্ৰপা বহ, জল জল। আপা ঐ, তহঁতৰ তিনি মৰণে মোক কি মায়া লগালি হয়। আহি থাকিবি দে মাই, দিনটো মাতে কথাই মানুহ থাকিলে মস্ত ভাল পাওঁ। ৰাতি হয় মেনি গোটাই বাবাক গেলি মস্ত মনত পৰে। হয় দে, ৰাতিটো আহে মেনি হাতীটো আহান লাগে। মস্ত দুখ হৈছে এ মাই, কি কৰিব আৰ, উপায়তো নাই। ৰাতিটো কথা বাৰ্তা পাতবা মানুহ নাই না। মাষ্টা দাদা আৰু বুদেশ্বৰদা বিয়া কৰে থলি, কথা পাতিব লগ পালো হৈ, ইতাতো নাই। ও মণ্ডলো ভাতিজাকটো এদি শাসান বিয়া নহয়, মই ফাইনেল ক'লো দক। যদি হয়ে মোৰ নাম হলে থব। চুতীয়াদা আৰু মণ্ডল খুৰাৰ ভতিজাকৰ মাজত বিয়া নহয়, ফাইনেল। আও দক। যিহেতু একো লাভ নাই, অলপ সহন শক্তি থকাটো ভাল। বাজি থাকে বাপা ঐ, কিমান যি ফোন কৰে, ৰিসিভ নকৰা কিয়? নৰে চেনিৰামৰ ফোন এটেট মাষ্টৰ দে। গোডৰেজ এক্সপাৰ্ট অৰিজিনেল।